हेलो फ्रेंड्स वेलकम बैक टू माय यूट्यूब चैनल। सो आज आपको मैं देखा दी जालुकबारी। सो जालुकबारी के अपने चाई रखोन या पिछफाले मोर सब जालुकबारी अपना मैं देखा दी जालुकबारी। सो फ्रेंड्स मैं आपको देखा दी आसो এই পইণ্টখিনি এইফালে ধুবুৰী বাছবিলাক এইফালে আহে আৰু এয়া আপোনাক মই দেখা দি আছো ইয়াতে বাছ ইয়াতে ৰখে মানে ধুবুৰী বাছবিলাক আহি কিনে ইয়াতে ৰখে এই জালুকবাৰী পইণ্টত ইয়াতে ৰখে। সো আপোনালোকে ইয়াতে নামিব। पिछफाले मोर जालुकबारी पिछफाले मोर जालुकबारी। सो जो मोर चैनल ভাল লাগিছে তেনে সাবস্ক্রাইব কৰিবলৈ নাপাহৰিব, লাইক কৰিব আৰু যদি বেছি ভাল লাগিছে তেনে মোর চেনেলটো শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। সো আপোনালোকে চাই থাকক মোর ভিডিঅ'টো। হাই ফ্ৰেণ্ডছ, যদি কোনোবাই নতুনকৈ আহিছে তেনেহ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আৰু যদি ভাল লাগে তেনেহ'লে লাইক এটা কৰিব। সো আপোনাক মই আজি দেখা দি আছোঁ মানে এইখিনি ঠাইডোখৰ হৈছে জালুকবাৰীৰ মেইন পইণ্ট। সো এই বাছখন আছে নহয়, এই বাছবিলাক এই যিবিলাক বাছ এই দুখন যে বাছবিলাক ৰখি আছে এইবিলাক বাছ ধুবুৰীলৈ যায় আৰু ইয়াৰ পৰা আপোনালোকে ধুবুৰী গোৱালপাৰা সকলো ধৰণৰ বাছ ইয়াতে আপোনালোকে পাব। সো আপোনাক মই এইখিনিৰ ইনফৰ্মেশ্যনখিনি আপোনাক মই দি আছোঁ। সো এইখন বাছ চাওক, এইখন ধুবুৰীলৈ যাব, এইখন AC বাছ আৰু ইয়াৰ পৰা আপোনালোকে সকলো ধৰণৰ বাছ মানে ধুবুৰীলৈ, ধুবুৰী, বঙাইগাঁও, শালমাৰা, অভয়াপুৰী, তাৰপিছত বিলাসীপাৰা, বেলতলি, বহুলপুৰ, চাপৰ আপোনালোকে ইয়াতে একদম ধুবুৰী একদম লাষ্ট যিটো বাছ ষ্টেণ্ড আছে ধুবুৰীৰ তালৈকে আপোনালোকে এই ঠাইডোখৰৰ পৰা আপোনালোকে গাড়ী পাব। চ' এয়া আপোনাক মই সেইকাৰণে সৰু এটা ক্লিক কৰি আপোনাক মই দেখাই দি আছোঁ। যদি কোনোবাই যাব বিচাৰে ধুবুৰীলৈ তেনে আপোনালোকে ইয়াতে আহিব এই মেইন পইণ্টটোত। চ' আপোনালোকে ইয়াৰ পৰা যাব পাৰিব আৰু এইটো হৈছে ভূপেন হাজৰিকাৰ সমাধি। চ' ইয়াতে ভূপেন হাজৰিকাত ইয়াতে সমাধি দিয়া হৈছে। চ' আপোনাক মই সৰু এটা ক্লিপ আপোনাক মই দেখাই দি আছোঁ। চ' আপোনালোকে চাই থাকক। আৰু এটা কথা ক'বলৈ মই আপোনাক পাহৰিছোঁ। চ' ইয়াৰ পৰা মানে গুৱাহাটীৰ পৰা ধুবুৰীলৈ ভাড়া হৈছে আপোনাৰ আল্ট্ৰা বাছ যিবিলাক আছে, আল্ট্ৰা বাছত ভাড়া হৈছে 299 মানে 299 টকা ভাড়া আল্ট্ৰা বাছত। চ' আপোনালোকে ভাড়াটোৰ বিষয়ে আপোনালোকে জানি লওক, ঠিক আছে। চ' ফ্ৰেণ্ডছ ভিডিঅ'টো চাই কিনে আপোনালোকক কেনেকুৱা লাগিছে, যদি ভাল লাগিছে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব, লাইক কৰিব। চ' আপোনালোকে চাই থাকক কেনেকুৱা লাগিছে এবাৰ কমেণ্ট কৰি জনাই দিব। আপোনালোকৰ এটা কমেণ্টে মোক বহুত উৎসাহিত কৰে। চ' ফ্ৰেণ্ডছ আপোনালোকে কমেণ্ট কৰি জনাই দিব মোৰ ভিডিঅ'টো চাই কিনে কেনেকুৱা লাগিছে আৰু যদি আপোনাক আৰু এনেকুৱা ধৰণৰ যদি ভিডিঅ' লাগে তেনেহ'লে মোক কমেণ্টত জনাই দিব। চ' ফ্ৰেণ্ডছ বাই বাই, টেক কেয়াৰ।